एवरीवन সকলকে মই ৰীতি চেনেলে স্বাগত জনাইছো। তো মই আজি তোমালোক লৈ আগবঢ়াই দিছো ত্রিকোণমিতিৰ এক্সারসাইজ 8.3 টো। তো আৰু এটোৱে মোৰ লাষ্ট হ'ব, কাৰণ গুটেকেটা এক্সারসাইজ মই অলৰেডি দিয়া হৈ গৈছে। তো ইয়াৰ পিছত আমাৰ কি হ'ব, মোৰ প্ল্যানটো তোমালোকক মই এটা কৈ দিছো যে ইয়াৰ পিছত মই CBSE আৰু SEBA দুইখন বোৰ্ডৰে লাষ্ট 10 ইয়াৰ্ছ মানৰ কোৱেশ্চন আনসার আমি সলভ কৰিম, ঠিক আছে? তো গতিকে বেছি দেৰি নকৰো, আহা ডাইৰেক্টলি ভিডিওটো লৈ যাওঁ। আজি ক্লাস আমি স্টার্ট করছো ইমেজ স্টাডি ইভালুয়েট। কোয়েশ্চন নম্বর 1, সাইন অফ 18 ডিগ্রি আপন হোয়াট কস অফ 72 ডিগ্রি। সো তোমালোকে ঘরত পহিছা নে পহাটো কিন্তু একদম নেরিবা, ঠিক আছে? এনেকুৱা নহয় যে খুব সাংঘাতিক এটা পহি থাকিব লাগে, কিন্তু ধরা যিখিনি পঢ়িব লাগে ন, ধৰা এটা মই টাইমত কেতিয়াও ক'ব নোৱাৰোঁ, কাৰণ তুমি নাম্বাৰ্ছ অফ কোৱান্টিটিছত গুৰুত্ব দিও লাভ নাই, তুমি কোৱালিটি অফ আৱাৰ্ছ উলিয়াব লাগিব পঢ়াত, তেতিয়া লাভ হ'ব। কিন্তু সদায় তুমি এটা চেণ্টেঞ্চলৈ গুৰুত্ব দিবা, আৰু সেই চেণ্টেঞ্চটো কি জানানে, যে মোৰ ল'ৰাটোৱেও মেট্ৰিক দিছিলে বা মোৰ ছোৱালীজনীও মেট্ৰিক দিছিলে। কেলে মই মেথছটো বুজাই লওঁ, তাৰপিছত কৈ আছোঁ। তো মেথছটোত কি দি থোৱা আছে, সাইন 18 আপন হোৱাত কছ 72, ঠিক আছে? তো এ এংগলটো এণ্ড এই এংগলটো চোৱাচোন, 18 এণ্ড 70 কি হয়, 72 কমপ্লিমেণ্টেৰী হয়, ঠিক আছে? তো ফাৰ্ষ্ট মই তোমালোকক কৈছিলোৱে ন, মই কৈছিলোৱে তোমালোকক সাইন এণ্ড কছটো ক্লিয়াৰ হৈ থাকিব, সিহঁতৰ কমপ্লিমেণ্টেৰী কেনেকৈ গোটেই বস্তুখিনি দেখুওৱা হৈছে। 18 এণ্ড 72টো কমপ্লিমেণ্টেৰী হয়, তো গতিকে আমি ইয়াত কমপ্লিমেণ্টেৰী ফৰ্মুলা ইউজ কৰিম। তো ইয়াত সাইন থিটা আছে, তো আমি কছলে কনভাৰ্ট কৰি দিম, বা কছ 72টো কছ থিটা আছে, সাইন হ'লে কনভাৰ্ট কৰি দিম, মেথছটো কি যাব ওলাই যাব। তো সাইন 18, তো আই কনচিডাৰ 18 এজ থিটা, তো সাইন 18 মিনছ কি লিখিম মই, কছ অফ হোৱাট 90 মাইনাছ হোৱাট 18, কাৰণ সাইন থিটা মিনছ কছ 90 মাইনাছ থিটা, থিটা মিনছ 18 আপন হোৱাট কছ 72। সো নাও কস 90 মাইনাস 18, 90 পা 18 গেলে, 90 পা 18 গেলে কিমান হব, 72 আপন হোৱাট কস 72। তো কস 72 কি কস 72 ক্যানসেল, দেন হোৱাট উই গেট 1। তো সো কোয়েশ্চন নম্বর 2 টু মই কৰি নিদো, তোমালোকে নিজে ট্রাই কৰিবা, ঠিক আছে? আৰু একদম সেম প্ৰচেছত কৰি দিবা, ঠিক আছে? তো তোমালোকে আৰামত কৰিব এবা, মই আগবাঢ়িছো 1 অৰ 3 টুলে, ঠিক আছে? তাৰ আগতে মই তোমালোকক কওঁ, মই এটা কৈছিলোঁ যে এটা চেণ্টেঞ্চলৈ সদায় ভয় কৰিবা, আৰু চেণ্টেঞ্চটো কি আছিলে, যে মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনীও মেট্ৰিক দিছিলে। তো এই চেণ্টেঞ্চটো প্ৰডিউচ কেতিয়া হ'ব গম পোৱানে, তোমাৰ যেনেকৈ এতিয়া কোনোবা নহয় কোনোবা লগৰ ফ্ৰেণ্ড এটা চাৰ্কেল আছে, এটা ফ্ৰেণ্ড জ'ন আছে, তো আমাৰ পেৰেণ্টছৰো তেনেকৈ থাকে, য়েছ? তো সি লাগিলে স্কুলৰ কলিগ হওক বা অফিচৰ কলিগ হওক, বিজনেছৰ কিবা কামত হওক বা যিকোনো হওক নহওক থাকিব পাৰে, বা ৰিলেটিভছ থাকিব পাৰে ন। তো যেতিয়া তোমাক, যেতিয়া এই যে কথাবিলাক ৰিজাল্টৰ কথাবিলাক ওলাই ন, এটা ছিটুৱেশ্যন ইমাজিন কৰি লোৱাচোন, যে চবেই কৈ আছে যে মোৰ ল'ৰাটোৱে 85 পাইছে, মোৰ ল'ৰা ছোৱালীজনীয়ে 89 পাইছে, মোৰ ছোৱালীজনীয়ে 94 পাইছে, 95 পাইছে, তেনেকুৱা অৱস্থাত কিন্তু তুমি যদি অকণমানো ৰিজাল্টটো বেয়া কৰা, ঠিক আছে, তো তেতিয়া আমাৰ কি হৈ যায়, সেই পেৰেণ্টছজনৰ দুখ লাগে। তো সেই ছিটুৱেশ্যনটো কিন্তু আহিব দিব নালাগে। কিন্তু মই এই এইটো এইটোৱে কোৱা নাই যে চবেই 90% পাব লাগিব, চবেই 90% পোৱাটো পচিবল নহয়, চবেই 95% পাব নেকি, কেতিয়াও নাপায়। মোৰ মই কোৱাৰ মিনিংটো সেইটো নহয়, কিন্তু কিন্তু কথাটো কি হৈ যায় ন, যে মোৰ নিজৰ কিন্তু মই বেষ্টটো দিব লাগিব, তাৰপিছত যদি নহয়গৈ তো একো নাই, ধৰি না এইটো আমাৰ শেষ এক্সাম হয়, ই আমাৰ লাইফত আৰু একো এক্সাম নাহিব, কি আমি আৰু একো ভাল ৰিজাল্ট কৰিবলৈ সময় নাপাম নেকি, অবভিয়াছলি আমি বহুত সময় পাম। তো গতিকে সেই সময়খিনি, আহি থকা সময়খিনি বা তাৰপিছত আমাৰ লাইফটো আমি কেনেকৈ ইউটিলাইজ কৰিম, তো সেইটো ডাঙৰ কথা হৈ যায়, ঠিক আছে? মই তোমালোকক কিছুমান বৰ বিশেষ বিশেষ কেৰেক্টাৰ ইয়াত ইণ্ট্ৰডিউচ কৰিম মোৰ ভিডিঅ'বিলাকৰ জৰিয়তে। তো তোমালোকে তেওঁলোকৰ যেতিয়া লাইফ হিষ্ট্ৰীবিলাক গম পাবা ন, তো তেতিয়া তোমালোকে গম পাবা যে ডেডিকেশ্যন কাক কয়, জিল কি কাক কয়,
কেনেকুৱা এটা সাংঘাতিক ডেডিকেশ্যনত তেওঁলোকে কাম কৰিছিলে, ঠিক আছে। এতিয়া আমি মেথছটো আগবাঢ়ি গৈছোঁ, তো মেথছটোত কি দিয়া আছে, কছ 48 মাইনাছ চাইন 42, এইটো চোৱা, ইয়াত চোৱা কছ 48 মাইনাছ চাইন 42 দিয়া আছে, 48 এণ্ড 42টো কি হয় কমপ্লিমেণ্টেৰী এংগল হয়, তেওঁলোকে আইডাৰ কছ অৰ হোৱাট চাইন আমি যিকোনো এটা চেঞ্জ কৰি দিম খালি, ঠিক আছে। তো কছ 48 মানে মই থিতা কনচিডাৰ কৰি দিলোঁ, কছ থিতা, কছ থিতা মানে মই জানো চাইন কি হয় 90 মাইনাছ থিতা, এছ থিতা ইজ 48 দেন মাইনাছ হোৱাট চাইন 42, তো চাইন 90 বা 48 গ'লে কিমান হয় 42 দেন মাইনাছ হোৱাট চাইন 42, তো চাইন 42 মাইনাছ চাইন 42 ইকুৱেল টু হোৱাট 0, ঠিক আছে ন। তো ইয়াৰ পিছৰ যিটো মেথছ ন, সেইটো তোমালোকে নিজে কৰিবলৈ ট্ৰাই কৰিবা, একদম চেম হয় তো আৰামছে পাৰিবা, ঠিক আছে। তো এতিয়া আমি আগবাঢ়িম কুৱেশ্যন নম্বৰ 2 লৈ। তো কুৱেশ্যন নম্বৰ 2ৰ কি দিটো আছে, টেন 48 ডিগ্ৰী ইনটু টেন 23 ডিগ্ৰী ইনটু টেন 42 ডিগ্ৰী ইনটু টেন 67 ইকুৱেল টু হোৱাট 1, তো এই গোটেইকেইটা ইনটু হৈয়ে আছে, তো এইকেইটা ইনটু কৰি দিলে আমি ৰিজাল্টটো কি পাম 1, ঠিক আছে। তো গতিকে আমি দেৰি নকৰোঁ, আমি কৰোঁ টেন 48 ইনটু টেন 23 ইনটু টেন 42 ইনটু টেন 67 লেফ্ট হেণ্ড চাইড ইকুৱেল, তো লেফ্ট হেণ্ড চাইড ইকুৱেল দি থোৱা আছে। তো আমি চাম এনেকুৱা যেতিয়া মেথছ আহিব কমপ্লিমেণ্টেৰী এংগলকেইটা বিচাৰিম, 48 আৰু 42 কমপ্লিমেণ্টেৰী, চ' টেন 48 ইনটু ৱাট টেন 42, 23 এণ্ড 67 কমপ্লিমেণ্টেৰী হয়, চ' টেন 23 ইনটু টেন 67। এতিয়া চোৱা এই পেয়াৰটোৰ পৰা আমি যিকোনো এটা চেঞ্জ কৰিম, এণ্ড এই পেয়াৰটোৰ পৰা আমি যিকোনো এটা চেঞ্জ কৰি দিম, তো টেন 48 মিনছ কি হয় টেন থিতা, তো টেন থিতা মানে আমি জানো কট 90 মাইনাছ থিতা ইনটু টেন 42, এগেইন হোৱাট টেন 23 ইনটু টেন 67, টেন 67 মিনছ হোৱাট টেন থিতা, তো টেন থিতা মিনছ কট 90 মাইনাছ থিতা, ঠিক আছে। তো কট 90 বা 48 গ'লে 42, দেন টেন 42 মিনছ হোৱাট 1 বাই কট 42, কাৰণ টেন থিতা মিনছ আমি জানো টেন এণ্ড কট কি চোৱাট ৰেচিপ্ৰকেল টু ইটছ আদাৰ, তো ইনটু হোৱাট টেন 23 ইনটু সরি টেন মিনস আমি কি লিখে দিম, এখনতে টেন মিনস হোয়াট ওয়ান বাই হোয়াট কট 23 ইনটু কট 90 বা 60 গেলে কি হয়ে যাব কট 90 বা 67 সরি 67 গেলে 23, তো কট 23 এন্ড কট 23 ক্যান্সেল, কট 42 কট 42 ক্যান্সেল, আনসার কি আসবে 1। তো তোমালোক মই এখন একটা কাহিনী কম, কাহিনীটো একদম সরু, তোমালোকে নিশ্চয় মহাভারত কাহিনী কথা জানা, অৰ্জুনৰ কথা জানা তোমালোকে, অৰ্জুন যেতিয়া ষ্টুডেণ্ট আছিলে, তো যেতিয়া দ্ৰোণাচাৰ্যই পঞ্চ পাণ্ডৱৰ লগত 100 কৌৰৱক শিক্ষাদান কৰিছিলে, সেই চৰাই বিশেষ কাহিনীটো তোমালোকে গম পাইছিল, ইয়েছ। তো যেতিয়া সবকে সুধিছিলে যে তোমালোকে কি দেখিছিলা, তো দ্ৰোণাচাৰ্যই যে সেই চৰাইটো দেখুৱাই পেলাই যে মাতিছিলে আৰু প্ৰত্যেকজনে কি কি বেলেগ বেলেগ আনচাৰ দিছিলে, কিন্তু অৰ্জুনে কি কৈছিলে যে গুৰুদেৱ মই অকল চকুটো দেখি আছোঁ, ভাবা অৰ্জুনৰ একাগ্ৰতা ডেডিকেশ্যন ধনুৰ বিদ্যাপতি, বুজিছা ন গোটেই বস্তুটো কেনেকুৱা এটা এক্সট্ৰিম লেভেলত অৰ্জুনে নিজকে এটা সেই বিদ্যাটোৰ প্ৰতি দি দিছিলে, নিজক বিলাই দিছিলে, সেই তেনেকুৱা এজন অৰ্জুন যেতিয়া কুৰুক্ষেত্ৰ যুদ্ধ হৈছিলে তেখেতৰ হাতৰ অস্ত্ৰ খহি পৰিছিলে যেতিয়া সন্মুখত 11 অক্ষৌহিণী সেনা দেখিছিলে, সেই ভয়ত নহয় কিন্তু মনটো কি হৈ গৈছিলে বিচলিত হৈ গৈছিলে, সেইটো অৰ্জুন যিটো অৰ্জুন সৰু বয়সত একাগ্ৰ চিত্ৰ আছিলে সেই একেই অৰ্জুন কিন্তু যেতিয়া মাইণ্ডো মেচিয়ৰ্ড হ'ল তেতিয়া কিন্তু তেখেতৰ মন বিচলিত হৈ গৈছিলে, তো গতিকে আমিনো কোন হয় বিচলিত নহ'বলৈ, কিন্তু তথাপিও আমি যদিও আমি ভাবি ল'ম ন কিবা এটা নকৰিম বুলি, তো আমাক কৰিবলৈ বাৰে প্ৰতি মন গৈ থাকিব, ঠিক আছে,
কিন্তু সেই বাৰেপতি কৰাৰ পিছত কিন্তু আমি আকৌ নকৰিম বুলি যিটো আমাৰ মনত আমি দৃহ কল্পনা কৰি ল'ম ন, সেইটো যদি আমি পাৰফেক্টলি কৰি ল'ব পাৰোঁ তো তেতিয়া আমাক কিন্তু কোনো ধৰি ৰাখিব নোৱাৰিব। যদি মই ভাবি লওঁ যে মই এফ বি নকৰোঁ, মই আজি বা পঢ়িম, মই জাষ্ট এক্সাম্পল দিছোঁ এফ বি কথা ক'বলৈ, ঠিক আছে, মই যদি ভাবি লওঁ যে মই ফেচবুক নচলাওঁ, মোক কিন্তু আজিৰ পৰা নচলাওঁ বুলি ক'লে মই নচলাওঁকৈ থাকিব নোৱাৰোঁ। মই এনেকুৱা এটা সময় আহিব মই চলাই দিবলৈ মন যাবই। ল'ৰাখিনিৰ কথা কৈছোঁ, মই পাবজি নেখেলোঁ, মই আজিৰ পৰা পাবজি খেলিবলৈ মন যাবই। কিন্তু সেই পাবজিটো খেলি থাকোঁতে তোমালোকে ঘপককৈ এবাৰ নিজক কণ্ট্ৰল কৰিব নোৱাৰি, ঘপককৈ কিন্তু তোমাৰ এবাৰ পাবজি খেলি দিলা, কিন্তু তাৰপিছত যেতিয়া তুমি বেক কৰি আহিবা ন, সেই বেকটো সবতছে আচল কথা মানে। সেই বেকটো কৰোঁতে কৰোঁতে তোমাৰ এদিন তোমাৰ নিজৰ ডেডিকেশ্যন লেভেলটো এনেকুৱাকৈ বাঢ়ি যাব যে তোমাক কিন্তু কোনো ধৰি ৰাখিব নোৱাৰিব। সদায় মনত ৰাখিবা, এৰিলে মন ঘোঁৰাৰ খুঁটি, বান্ধিলে মন শিলৰ খুঁটি, আগৰ মেচটোলে আগবাঢ়ো। তো কুৱেশ্যন নম্বৰ টু, এইটো কি দি থোৱা আছে, কছ 38 ইনটু কছ 52 মাইনাছ চাইন 38 ইনটু চাইন 52 ডিগ্ৰী ইকুৱেল টু হোৱাট, জিৰ'। তো এইটোৰ পৰা এইটো মাইনাছ কৰি দিলে আমি কি পাম, জিৰ' পাম। তো কেনেকৈ কৰিম, লেফ্ট হেণ্ড চাইড, লেফ্ট হেণ্ড চাইডত কি দি থোৱা আছে, কছ 38 ইনটু কছ 52 মাইনাছ চাইন 38 ইনটু চাইন 52 ডিগ্ৰী। তো আমি এইটোৰ পৰা এইটো ছাবট্ৰেক্ট কৰিলে কি পাব লাগিব, জিৰ'। তো গতিকে ইয়াত যিহেতু চাইন 38 আৰু চাইন 52 আছে, তো ছেম এক্সপ্ৰেছন ইয়াতো পাব লাগিব, বা ইয়াত যিহেতু কছ 38 কছ 52 আছে, তো ইয়াতো কি পাব লাগিব, কছ 38 এণ্ড কছ 52। চাইন 38 আছে, চাইন 38 পালে নহ'ব, কছ 38 এণ্ড কছ 52 পাব লাগিব। চ' মই এইটোকে চেঞ্জ কৰি দিওঁ, তো কছ 38 ডেট মিনছ কছ থিটা কনচিডাৰ কৰি দিলোঁ। তো কছ থিটা মিনছ কি হয়, চাইন 90 ডিগ্ৰী মাইনাছ থিটা ইনটু এগেইন কছ 52, এইটো মই কছ থিটা কনচিডাৰ কৰিম, দেন কি হ'ব, কছ থিটা মিনছ হোৱাট, চাইন 90 মিনছ মাইনাছ হোৱাট থিটা, তো চাইন 90 মাইনাছ থিটা, থিটা মিনছ হোৱাট 52, দেন মাইনাছ হোৱাট চাইন 38 ইনটু হোৱাট চাইন 52। তো চাইন 90 পৰা 38 গ'লে কিমান হয়, 52, এণ্ড চাইন 90 পৰা 52 গ'লে কিমান হয়, চাইন হোৱাট 38 মাইনাছ হোৱাট চাইন 38 ইনটু হোৱাট চাইন 52। চ' ইয়াত চাইন 52 আছে, ইয়াতো আছে, ইয়াত চাইন 38 আছে, ইয়াতো চাইন 38, তো এক্সপ্ৰেছন একেই, কাৰণ আমি জানো যে এ ইনটু বি ইকুৱেল টু হোৱাট বি ইনটু এ হয়, গতিকে কোনটো পজিশ্যনত আছে এইটো মেটাৰেই নকৰে, তো এইটো ছেম হয়, তো ছাবট্ৰেক্ট হৈ গ'ল, তো আনচাৰ কি হৈ গ'ল, জিৰ' হুইচ ইজ ইকুৱেল টু হোৱাট ৰাইট হেণ্ড চাইড। ये गुजरने वाली हवा जरा मेरा इतना काम करेगी क्या, मेरे गाँव जा मेरे दोस्त को सलाम दे, मेरे गाँव में है जो वो गली जहाँ रहती है মেৰে দিলবা। সো সোয়া ইয়াত কি দি থোৱা আছে, 10 টুৱাইছ এ ইকুৱেল টু কট এ মাইনাছ 18, হুৱে টুৱাইছ এ ইজ এন একুইট এংগল, হ'বই লাগিব একুইট এংগল, টুৱাইছ এটো একুইট এংগল নহ'লে কি হ'ব ভাই, নহ'ব নেকি, তোমালোকে নিজে নিজে কোৱা, টুৱাইছ এ একুইট এংগল হ'বই লাগিব, কিয় হ'ব লাগিব, কাৰণ ইয়াত কি আছে, 10 টুৱাইছ এ ইকুৱেল টু কট এ মাইনাছ 18, তো এইটো আৰু এই এংগলটো দুইটা এংগল কি হ'ব লাগিব, কমপ্লিমেণ্টেৰী টু ইচ আদাৰ, তো গতিকে দুইটা মিলিহে ৰাইট এংগল হ'ব পাৰিব, তো গতিকে অভিয়াছলি এইটোতো কি হ'ব, একুইট এংগুলেই হ'ব, আৰু ইয়াৰ এ যিটো মেজাৰ থাকিব ন, সেইটো প্লট কৰি 18 ছাবট্ৰেক্ট কৰি যিটো ওলাব ন কটৰ লগত, তাৰ 10 টুৱাইছ এ যিটো ওলাব সেইটো একজেক্টলি কি হ'ব, ইকুৱেল হ'ব। তো আমি কেনেকৈ মেটচটো কৰিম, আহা চাওঁ,
টেন টুয়াইস অফ এ ইকুয়াল কট এ মাইনাস ওয়াট 18 ডিগ্রি। তো এনেকুৱা ধৰণৰ মেথছ যেতিয়া থাকে ন, সদায় তোমালোকে মনত ৰাখিবা যে দুইটা চাইডে আমি কি কৰিম, টেন আৰু টেন আনিম, নহ'লে দুইটা চাইডে আমি কট আৰু কট আনিম, ঠিক আছে। তো তাৰ কাৰণে আমি কমপ্লিমেণ্টেৰী ফৰ্মুলা ইউজ কৰিম। উই কনচিডাৰ টুৱাইচ এ যে থিটা, ডেট মিনছ টেন থিটা, বা কট এ মাইনাছ 18 যে থিটা, ডেট মিনছ কট থিটা। তো ইয়াত কট থিটা হ'লে কি হ'ব, টেন 90 ডিগ্ৰী মাইনাছ থিটা হ'ব, এণ্ড ইয়াত টেন থিটা হ'লে কি হ'ব, কট 90 ডিগ্ৰী মাইনাছ কি হ'ব, থিটা হ'ব। তো গতিকে আমি টেন টুৱাইচ এইটোকে আমি চেঞ্জ কৰি দিওঁ। তো টেন থিটা, টেন থিটা মিনছ কি হ'ব, কট 90 মাইনাছ ওৱান থিটা ইকুৱেল কট এ মাইনাছ ওৱান 18। তো কট এণ্ড কট বোথ চাইড আমি পাই গ'লোঁ, তো ডেট মিনছ দিছ ইজ ৱাট, ৰিমুভ। সো 90 মাইনাছ টুৱাইচ এ ইকুৱেল এ মাইনাছ 18, 18 ট্ৰান্সপৰ্টিং ডেট চাইড, ডেট মিনছ প্লাছ 18, মাইনাছ টুৱাইচ এ ট্ৰান্সপৰ্টিং ডেট চাইড, ডেট মিনছ প্লাছ টুৱাইচ এ। তো 19 প্লাছ 18 ডেট মিনছ কিমান হ'ব, 108 ইকুৱেল টু ৱাট, থ্ৰাইচ অফ এ। সো দেয়াৰ ফৰ এ ইকুৱেল টু 108 বাই ৱাট 3, দেন এ ইজ ইকুৱেল 36 ডিগ্ৰী। সো ইয়াত চোৱা, টেন এ ইকুৱেল টু কট বি, প্ৰুভ ডেট এ প্লাছ বি ইকুৱেল 90। তো এইটো 90তকৈ বেছি হ'ব পাৰে নেকি, প্ৰথম কথা, পঢ়া শুনা বাদ দিয়া, মানে এই মেথছটোৰ কথা পাহৰি যোৱা। এনেই মোক কোৱা, এ প্লাছ বি ইকুৱেল টু 90 তাতকৈ বেছি বেছি ডাঙৰ বা তাতকৈ সৰু হ'ব পাৰে নেকি, কেতিয়াও নোৱাৰে। এ প্লাছ বি ইকুৱেল টু 90 ডিগ্ৰী হ'বই লাগিব, মাষ্ট বি, 90য়ে হ'ব এ প্লাছ বি ইকুৱেল। কিয়, মোক তোমালোকে কুৱেশ্যন সুধিব পাৰা বা তোমালোকে নিজকে নিজে কৰিব পাৰা যে কিয়, কাৰণ এইটো হৈ কমপ্লিমেণ্টেৰী হৈ আছে। টেন এ ইকুৱেল টু কট বি, টেন এৰ যিটো মেজাৰ ন, সেইটো কট বিৰ মেজাৰ এটাৰ লগত ইকুৱেল। তো এইটো এটা এংগুল হয়, বিটো এটা এংগুল হয়। তো এই কণ্ডিশ্যনটো কেতিয়া ছেটিছফাইড কৰিব, ৱেন এ এণ্ড বি আৰ ৱাট, বোথ ৱাট, কমপ্লিমেণ্টেৰী টু ইটছ আদাৰ, তেতিয়াই হ'ব, ঠিক আছে। তো গতিকে আমি এইটো কেনেকৈ কৰিম, গিভেন ৱাট, টেন এ ইকুৱেল টু কট বি, তো দুইটা চাইডে আইডাৰ যদি আমি টেন পাওঁ, দেন আমি চেঞ্জ কৰিব পাৰিম, নহ'লে দুইটা চাইডে আমি কট পাম, যিটো মই আগৰ মেথছত অলৰেডি এক্সপ্লেইন কৰি দিলোঁ, ঠিক আছে। তো ছেম ৱে চোৱাটো, থিটা কনচিডাৰ কৰিম, ইয়াতো থিটা কনচিডাৰ কৰিম, ঠিক আছে। তো টেন থিটা, টেন থিটা মানে কি হ'ব, কট 90 মাইনাছ ৱাট থিটা, থিটা মিনছ ৱাট, এ ইকুৱেল টু ৱাট, কট ৱাট বি, নাও কট এণ্ড কট ৱাট, কট এণ্ড কট কি হৈ গ'ল, ছেম হৈ গ'ল, তো আমি ৰিমুভ হৈ গ'ল। তো 90 মাইনাছ এ ইকুৱেল টু ৱাট বি, তো 90 ডিগ্ৰী ইকুৱেল টু মাইনাছ এ ট্ৰান্সপৰ্টিং ডেট চাইড, দেন এ প্লাছ বি, এ প্লাছ বি ইকুৱেল টু 90 ডিগ্ৰী। এইবাৰ চোৱা, এইবাৰ কি আছে কুৱেশ্যন নম্বৰ ফাইভত, ইফ ছেট ফ'ৰ এ ইকুৱেল টু কছেট এ মাইনাছ 20, ৱাৰ ফ'ৰ এ ইজ এন একুইটেংগল, ফাইণ্ড দ্য ভেলু অফ এ। ইমান ইজি মেথছ, চোৱা, এইটোতকৈ মই ইজি মেথছ জীৱনত দেখা নাই, ঠিক আছে। তো এই গোটেই মেথছখিনি তোমালোকে পাৰিবৰ কাৰণে প্ৰথম ভিডিঅ'টো চাবা, কমপ্লিমেণ্টেৰী যিটো মই ভিডিঅ' বনাই থোৱা আছে, সেইটো চাবা, এবাৰ খালি চাবা, তাৰপিছত ক্লিয়াৰ, গোটেই চেপ্টাৰ ক্লিয়াৰ। তো আহা এবাৰ আমি মেথছটো কৰোঁ। সো গিভেন সেট ফ'ৰ এ ইকুৱেল টু ৱাট, কছেট এ মাইনাছ ৱাট 20 ডিগ্ৰী। তো ইকুৱেল চাইনৰ এটা চাইডত আছে সেট, আনটো চাইডত আছে কি হয়, কছেট। উই নিড টু টেক আউট দ্য ভেলু অফ ৱাট, এ, ঠিক আছে। তো এ এনেকুৱা এটা ভেলু হয় ন, সেই ভেলুটো তুমি যদি ইয়াত প্লট কৰা আৰু ইয়াতো প্লট কৰা, ইয়াৰ যিটো মেজাৰ ওলাব, ইয়াৰ যিটো মেজাৰ ওলাব, ইকুৱেল হ'ব দুইটা মেজাৰ, ঠিক আছে নে নাই। তো গতিকে কথাটো এ কামটো হৈ গ'ল সেইটো, ঠিক আছে। এতিয়া আমি হাউ উইল টেক আউট দ্য মেজাৰ অফ ৱাট এ, তো ইয়াত যেতিয়া চেক, ইয়াত কছেক আছে, তো দুইটা চাইডে আমি এটাই পাব লাগিব, আইডাৰ চেক থাকিব লাগিব দুইটা চাইডে, নহ'লে কি থাকিব লাগিব, কছেক, ঠিক আছে। তো গতিকে আমি কি কৰিম, চেঞ্জ কৰি দিম। তো চেঞ্জ কেনেকৈ কৰিম, তো আমি এইটো থিটা কনচিডাৰ কৰিব পাৰিম, এই গোটেইটোক আমি থিটা কনচিডাৰ কৰিব পাৰিম। তো এইটো কছেক কি হৈ আছে, থিটা। তো কছেক থিটা মানে কি হয়, চাইন 90 ডিগ্ৰী মাইনাছ থিটা, এইটো চেক থিটা হয়, চেক থিটা মানে কি হয়, কছেক 90 ডিগ্ৰী মাইনাছ থিটা। তো চেক থিটা কনভাৰ্ট কৰিলে কছেক কছেক আহি যাব, ৰিমুভ হৈ যাব, কছেক থিটা চেঞ্জ কৰিলে চেক চেক আহি যাব, ৰিমুভ হৈ যাব, যোনটো কৰা, ইটছ ডিপেণ্ড অন হয় ইউ। তো মোৰ মতে
এইটোকে কৰা কাৰণ এইটো অকণমান হ'লেও কি হৈ আছে ইজি হৈ আছে তো গতিকে এইটো যিহেতু এটা টাৰ্মতে আছে তো sec থিতা মিনছ ৱাট cosec 90 মাইনাছ থিতা এছ থিতা কনচিডাৰ এজ ৱাট 4a দেন ইকুৱেল cosec a মাইনাছ ৱাট 20 নাও cosec এন cosec ৱাট পাই গলো একে তো গতিকে দিছ উইল ৱাট ৰিমুভ আমি ৰিমুভ কৰি দিব পাৰিম ডিভাইড কৰি দিব পাৰিম তো কিন্তু এইটো এনেকৈ কাটি নিদিবা বহুত মই ষ্টুডেণ্ট দেখিছোঁ এনেকৈ কাটি দিয়ে সেইটো ভুল কিন্তু ঠিক আছে তো গতিকে আমি লিখিব পাৰিম সিন্স ইট ইজ রিমুভ সো 90 মাইনাস 4 ইকুয়াল ওয়াট এ মাইনাস ওয়াট 20 ইয়েস তো 90 প্লাস ওয়াট 20 ইকুয়াল ওয়াট এ প্লাস 4 মাইনাস 20 ট্রান্সপোর্টিং দ্যাট সাইড প্লাস 20 মাইনাস 4 ট্রান্সপোর্টিং দ্যাট সাইড প্লাস 4 90 প্লাস 20 ওয়াট 110 ইকুয়াল টু ওয়াট 5 এ সো ডি আর 4 এ ইকুয়াল টু 100 এন্ড সরি 100 এন্ড ওয়াট 10 by 5 equal to what? 22 degree. This is the value of what? A. Now, I mean question number 6 to sum. Okay, sir? Question number 6, what given? If A, B and C are interior angles of a triangle ABC, then show that sine B plus C upon what? 2 equal to cos A by 2. Okay, sir? Okay. So, ABC is a triangle whose angles are what? A, B and C. So, ABC triangle is the ami sine B plus C, B eta angle hoy and C eta what? Angle of duita plus kori, ami jadi divide by 2 kori, tar jadi ami sine uliyam, then hetu ki hui jabo? Cos A by 2 hote equal hui jabo. Cos A by 2 jitu ami measure pam, tar hote equal hui jabo. To ami hetu kenake kori. Thik ase, hetu sum. So, since A, B and C are the interior angles of a triangle ABC. Okay, must be right triangle over here. Okay, of a triangle ABC. Of a triangle what? Of a triangle ABC. So then A plus B plus C equal to what 180 degree using what angle sum property. Then A plus B plus C equal to what 180 degree angle sum or property. Now we need to take out what B plus C by 2 equal to what cos A by 2. So ami yat ki korim B plus C angle to ami rakhim. Yes. Then 180 minus what? A ama ketia ba dibo pare A plus C by 2. Equal to what cos b by 2 then ami b 2 ipine loi jam jun to die thik ase ketia ba to bc d se ac dibo pare ketia ba ab dibo pare bole sin a plus b by 2 equal to what cos c by 2 kintu sin dile ki ahibo cos e ahibo thik ase to e gute bostu kini tumaloke janibor karone mur jitu trigonometry jitu amar complementary video disilu mur ratios of what complementary angles keitu tumaloke saba dhuniya ke buji pai jaba ঠিক আছে সো এতিয়া আকো আগবাহু কোয়েশ্চন তুলে তো তার পিছত আমি কি সাম বি প্লাস সি আপন কি আছে 2 তো আমি আগটো আগৰ ভিডিও বিলাকটো কৈছো যে ম্যাথছত আমি যিকোনো কাম কৰিব পাৰিম খালি আমি বোথ সাইড কৰিব লাগিব যাতে ইকুইভ্যালেন্স হৈ থাকে তো গতিকে আমি কি কৰিম বি প্লাস সি বাই 2 ইকুয়াল টু হোৱাট 180 মাইনাস এ বাই 2 দেন হোৱাট বি প্লাস সি বাই 2 দেন 180 বাই 2 মাইনাস হোৱাট a by 2 আমাৰ হাতত আছে b plus c by 2 equal to what 90 minus a by 2 according to the question আমাৰ কি দিছে trigonometric function sin use কৰিবলৈ কৈছে তো আমি both side ত sin use কৰিম তো sin b plus c by 2 equal to sin 90 minus a by 2 so sin b plus c by 2 sin 90 minus theta to sin 90 minus theta mane ki asile obviously ki hoy cos theta to theta r jagat ki ase a by 2 so cos a by 2 which is what proved thik ase so eba question number 7 to etu last question hoy etu chapter ami sam question tu ki diya ase express sin 67 plus cos 67 in terms of trigonometric ratios of angles between what 0 degree and what 45 degree thik ase
তো দেট মিনস ওয়াট, আমি এই যে এক্সপ্রেশনটো দেখিছো ন, সাইন সিক্সটি সেভেন প্লাস কস সিক্সটি সেভেনটো ন, তো এইটো আমি এনেকুৱা এটা এক্সপ্রেশনলে উলিয়াব লাগিব, কনভার্ট কৰিব লাগিব, যি দুটা একজাক্ট ভ্যালুটো একে থাকিব, বুঝি পাইছা ন, কিন্তু এঙ্গেলটো কি হৈ যাব লাগিব, এই এঙ্গেল দুটা চেঞ্জ হৈ এনেকুৱা এটা এঙ্গেল হ'ব লাগিব, বুঝিছা নিজ হোৱাত, নট মোৰ দেন হোৱাত 45 ডিগ্রি হ'ব লাগিব। তো আমি এই গোটেইখিনিত আমি জানো, সরি একাউন্টে মই এটো 67 লিখি দিলো, তো কোয়েশনটো কি আছিলে 75 ডিগ্রি আছিলে। তো আমি জানো যে সাইন 30 ইজ হোৱাট এক্স্যাক্টলি ইকুয়াল টু কি হৈ যায়, কস কি হৈ যায় 60 ডিগ্রি, বিকজ হোৱাট 30 ডিগ্রি এণ্ড 60 ডিগ্রি হোৱাট কমপ্লিমেন্টারি এঙ্গেল, ইয়েস। তো আমার ফর্মুলা আছিলে সাইন থিটা ইকুয়াল টু হোৱাট কস 90 ডিগ্রি মাইনাস থিটা, তো গতি সেই ফর্মুলা কেটা ইউজ করলে আমি ইয়াত হয়ে যাব, কারণ ইয়াত 67 ডিগ্রি আছে, ইয়াত 75 ডিগ্রি আছে, তো ইয়ার কমপ্লিমেন্টারি এঙ্গেল কেটা কি হব, অবভিয়াসলি কি হব, লেস দেন কি হব, 45 ডিগ্রি হব, তো গতি 0 ডিগ্রি এন্ড 45 ডিগ্রি মাজত আহি যাব, এন্ড গোটে কেটা প্লাস করে দিলেও ভ্যালুটো কি থাকিব, একে থাকিব, ইয়েস অর নো। তো গতি একদম সিম্পল ম্যাথস, তো গতি আমি এটু করো সাউ কেনেকে করে, সো গিভেন সাইন অফ 67 প্লাস ওয়াট কস অফ ওয়াট 75 অফ ওয়াট ডিগ্রি, নাও সাইন 67 প্লাস ওয়াট কস 75, তো সাইন 67, তো 67 উই ক্যান কনসিডার এস থিটা, কস 75, 75 উই ক্যান কনসিডার এস ওয়াট থিটা, তো সাইন থিটা, সাইন থিটা মানে কি আসলে কোয়াশন, কস অফ ওয়াট 90 ডিগ্রি মাইনাস থিটা, তো থিটা মিন্স কি আসলে ইয়ার কারণে 67, দেন কস থিটা, কস থিটা মিন্স কি আসলে সাইন 90 মাইনাস থিটা, তো এইটোর এক্সপ্রেশনের কারণে কি আসলে থিটাটো 75, তো গতি কস 90 পর 67 করলে কি মান হব 23 এন্ড প্লাস হোয়াট সাইন 90 মাইনাস 75 দেন কি মান পাম আমি 15 ডিগ্রি, তো এইটো হয়ে গেল আমার রিকোয়ার্ড আনসার, ঠিক আছে।